বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰায়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছো আমি আলোচনা কৰি আছিলো তৰাৰ ওপৰত ঠিক আছে চন্দ্ৰ যিটো মাৰ্গত ঘূৰে সেই তৰাবিলাকৰ ওপৰত তৰা এটা ইম্পৰ্টেন্ট হয় মুহূৰ্ত চোৱাৰ কাৰণে আজি আমি আলোচনা কৰিম নবতৰাৰ ওপৰত চাওক নবতৰা নোচোৱাকে কোনো শুভ কৰ্ম কৰা বৰ্জিত বুলি শাস্ত্ৰত কোৱা আছে আৰু নবতৰা খুব ইম্পৰ্টেন্ট হয় কাৰণ কিয় যদি আমি যাত্ৰা চাওঁ বা কিবা শুভ কৰ্ম চাওঁ বা যিকোনো শুভ কৰ্মৰ কাৰণে নবতৰা চক্ৰ যথেষ্টখিনি দৰকাৰী চোৱাৰ কাৰণে এতিয়া এই নবতৰা চক্ৰৰ ভিতৰত কি কি আহিব এটা নবতৰা চক্ৰৰ ভিতৰত আহিব জন্ম নক্ষত্ৰ সম্পদ নক্ষত্ৰ বিপদ নক্ষত্ৰ হেম নক্ষত্ৰ পত্যৰী নক্ষত্ৰ তাৰ পিছত সাধক নক্ষত্ৰ বদ নক্ষত্ৰ মিত্ৰ নক্ষত্ৰ আৰু অতি মিত্ৰ নক্ষত্ৰ এইকেইটা হল নবতৰা চক্ৰ ইয়াৰে ভিতৰত কি হ'ব বিপদ পত্যৰী আৰু বদ নক্ষত্ৰ এইকেইটা নক্ষত্ৰ বৰ্জিত বুলি কোৱা হৈছে এই বিপদ পত্যৰী আৰু বদ নক্ষত্ৰ যিকোনো শুভ কৰ্মৰ পৰা বা যাত্ৰা আদিৰ পৰা বাছি থাকিবলৈ শাস্ত্ৰত কৈছে আৰু এটা জন্ম নক্ষত্ৰৰ কথা কৈছে জন্ম নক্ষত্ৰটো মানে কৰ্ম কৰিলে কি হয় লাগাতকে বেছি কষ্ট হোৱা দেখা পোৱা যায় আহক তেনেহলে আমি জানো যে এই নক্ষত্ৰবিলাক আমি কেনেকৈ বিচাৰি উলিয়াম এইটো কোনো ৰকেট সায়েন্স নহয় এটা জানিলে হল যে কোনো জাতক বা জাতিকাৰ জন্ম কুণ্ডলীখনত চন্দ্ৰ দেৱতা যিটো ৰাশিৰ যিটো নক্ষত্ৰত আছে সেই নক্ষত্ৰৰ পৰা যিদিনাখন শুভ কৰ্ম কৰিব সেই দিনাখনৰ চন্দ্ৰ কোনটো ৰাশিত আছে চাব আৰু সেই ৰাশিত চন্দ্ৰ কোনটো নক্ষত্ৰত ভ্ৰমণ কৰি আছে সাপোজ চন্দ্ৰ দেৱতা 5 নম্বৰ নক্ষত্ৰত ভ্ৰমণ কৰি আছে এতিয়া 5 নম্বৰ নক্ষত্ৰ হল পত্যৰী নক্ষত্ৰ মানে হল বেয়া নক্ষত্ৰ ঠিক আছে অৰিৰ অৰ্থ হল শত্ৰু আৰু এটা মই জানিলো খেম বিপদ নক্ষত্ৰটো আমি জানো নামে ইন্ডিকেট কৰে সেইদিনাখন বিপদ আহাৰ যোগ আছে আৰু পত্যৰী নক্ষত্ৰ কি হ'ব পত্যৰী অৰিৰ অৰ্থ হল শত্ৰু তো সেইদিনাখন কোনো ব্যক্তিৰ দ্বাৰা বা যে প্ৰকৃতিৰ দ্বাৰাই হওক বা অলপমান বেমিজালি কৰ্মক্ষেত্ৰত আহা দেখা পোৱা যায় আৰু বদ নক্ষত্ৰৰ বিষয়টো আমি জানোৱে বদ মানে হল কোনো এটা বস্তু শাট ডাউন কৰি দিয়া বন্ধ কৰি দিয়া বা মৃত্যু আনা বা মৃত্যুৰ নিচিনা কষ্ট দিয়া বদ নক্ষত্ৰত হয় আৰু বাকি এটা যিকেইটা নক্ষত্ৰ আছে জন্ম নক্ষত্ৰত বা আৰু এটা মনত ৰাখিব শাস্ত্ৰত কি কৈছে জন্ম নক্ষত্ৰটো কিছু কিছু কামৰ পৰা নিজকে বাচিব দিছে কাৰণ জন্ম নক্ষত্ৰত যিকোনো কৰা কাম লাগাতকে বেছি এফৰ্ট কৰিব লাগে কষ্ট কৰিব লাগে কষ্ট কৰিলে কৰ্ম হয় কষ্ট নকৰিলে কৰ্ম নহয় কিন্তু এটা সম্পদ নক্ষত্ৰত নামে ইন্ডিকেট কৰে যে সম্পদ নক্ষত্ৰত সম্পদ আদি বৃদ্ধি হোৱাৰ সম্ভাৱনা বহুত বেছি থাকে তাৰ পিছত সাধক নক্ষত্ৰত যিকোনো কৰ্ম কৰিলে তাত ৰিজাল্টটো আলটিমেট ভাল ৰিজাল্ট পোৱা যায় আৰু লগতে হেম নক্ষত্ৰ কোনোবা কিবা এটা বস্তু আশা কৰি থাকিলে হেম নক্ষত্ৰত যথেষ্টখিনি ভাল পৰিণাম পোৱা যায় আৰু লগতে মিত্ৰ নক্ষত্ৰ অতি মিত্ৰ নক্ষত্ৰ নামে ইন্ডিকেট কৰে যে তেওঁলোকে ভাল ৰিজাল্ট এই সহায় সুবিধাৰ দ্বাৰা পাব তেতিয়া আমি কি গম পালো যে জন্ম নক্ষত্ৰ অলপ কষ্টদায়ী হয় কিন্তু এই বাকি বিপদ পত্যৰী বদ নক্ষত্ৰৰ নিচিনা ইমান বেয়া নহয় বাকি এটা নক্ষত্ৰ ভাল তো আমি নক্ষত্ৰ ওলোৱা সিস্টেমটো গম পালো আকৌ এবাৰ কৰিছো কেনেকে জাতক বা জাতিকা চন্দ্ৰ যিটো নক্ষত্ৰত আছে সেই নক্ষত্ৰটো আজিৰ দিনটো নক্ষত্ৰটো শুভ কৰ্ম কৰা নক্ষত্ৰ চন্দ্ৰ যিটো নক্ষত্ৰত ভ্ৰমণ কৰি আছে সেইটোলৈ গণিব লাগে ইয়াৰে গণিলে যদি নৰ ওপৰত যদি গুচি যায় নক্ষত্ৰ তেনেহলে ন কি কৰিব মাইনাস কৰি দিব আৰু যদি সাপোজ 17 নম্বৰ নক্ষত্ৰ হল 9 মাইনাস কৰি দিব যিটো ৰেষ্ট ওলাব সেইটো হল 8 নম্বৰ নক্ষত্ৰ পৰিব তাৰ মানে মিত্ৰ নক্ষত্ৰ পৰিব সেই দিনটো জাতক বা জাতিকা কৰ্মৰ কাৰণে ভাল সাপোজ কৰিব 24 নম্বৰ নক্ষত্ৰ হল তেনেহলে তাত 18 মাইনাস কৰিব 9 দুবাৰ মাইনাস কৰি দিব 9ৰ তলত আহিব লাগিব তেতিয়া তাৰ পৰা আহিলে যিটো সংখ্যা হ'ব সেই মতে নক্ষত্ৰ প্লেস কৰি দিব তাৰ পৰা আলটিমেট ভাল ৰিজাল্ট পাব তো আৰু কেতিয়াবা এনেকুৱা হয় যে এই বেয়া দিনটো সাপোজ বদ পত্যৰী বিপদ বা জন্ম নক্ষত্ৰত কিবা কাম ওলাই যায় আৰু কৰিবলৈ আমি বাধ্য হওঁ সাপোজ ইন্টাৰভিউ আদিৰ কথা বা কিবা কাম আমি ভাবি থৈ দিছিলো সেইটো সেই দিনটোতে পসিবল যত এই বেয়া নক্ষত্ৰ এটা আছে তাত কৰিবই লাগিব তেতিয়াহলে কি কৰিব তাত মানে শাস্ত্ৰত কি কৈছে যে যদি কাৰোবাৰ বিপদ নক্ষত্ৰ পৰে তেনেহলে কোন অলপমান দান দি কৰ্ম কৰিব তেনেহলে তাত শুভ ফল পাব ঠিক আছে আৰু যদি বিপদ নক্ষত্ৰৰ পিছত আৰু যদি
পৈত্তৰী নক্ষত্ৰ পৰে তেনেহলে গুড় অলপ দান দিব গুড় দান দি যদি যায় তেনেহলে সেই শুভ কৰ্ম কৰে তেনেহলে তাতো শুভ ফল পোৱা যায় আৰু পৈত্তৰী নক্ষত্ৰ তাৰ পিছত পৈত্তৰী নক্ষত্ৰ গম পালো আৰু আমি এতিয়া বদ নক্ষত্ৰত যদি ওলায় তেনেহলে কি কৰিব অকমান নিমখ দান দি যাব নিমখ যদি দান দি যায় তেনেহলে জাতক বা জাতিকাৰ নিগেটিভ প্ৰভাৱখিনি অলপ কমি আহে আৰু যদি জন্ম নক্ষত্ৰ পৰে তেনেহলে সবজি দান দি যাব কাৰোবাক যদি সবজি দান দি যায় তেনেহলে তাৰ পৰা শুভ ফল পোৱাটো পাব ঠিক আছে এনেকৈ আমি আৰামছে এই নক্ষত্ৰৰ বিষয়ে জানিব পাৰিম আজি নৱতৰা বিষয়ে আমি গম পালো আৰু যদি ইয়াতকে বেছি যদি জানিব বিচাৰে তেনেহলে কমেন্ট বক্সত লিখিলে আমি ইয়াতকে আৰু বেছি জানিবলৈ চেষ্টা কৰিম বা বুজিবলৈ চেষ্টা কৰিম তো যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ